ক্লাছৰুমৰ ভিতৰতে কি হয়? ক্লাছৰুমৰ ভিতৰত তেওঁলোকো মানে অলপ, তেওঁলোকে কোৱা মতে তেওঁতো মদৰ জালত তেওঁ হেৰিয়াত নাথাকে, সুস্থভাৱে নাথাকে, আৰু বিভিন্ন ধৰণৰ আচলতে ছাত্ৰীসকলক ফিজিকেলি তেওঁ মানে টাচ কৰিবলৈ চেষ্টা কৰে বা তেনেকুৱা ধৰণৰে আমি অভিযোগ পাইছোঁ। আৰু সেই অভিযোগবোৰ আচলতে ইতিমধ্যে আমাৰ যিখন কমপ্লেইন কমিটি আছিল তেওঁলোকে ৰেকৰ্ডো কৰিছে। তেওঁলোকে আমাৰ মহাবিদ্যালয়ৰ ফালৰ পৰা মই গভৰ্ণিং বডীৰ লগত কথা পাতিলোঁ, তেওঁলোকে ক'লে যে ইমিডিয়েট তেওঁক আমি ছুটীৰ ব্যৱস্থা কৰিছোঁ, যিটো কম্পালচৰী লীভটো মই কালি তেওঁৰ কাৰণে ইছ্যু কৰিছোঁ। কিন্তু অহাকালিলৈ আমাৰ গভৰ্ণিং বডী বহিব, গভৰ্ণিং বডীত গোটেই কথাখিনি আমি বিশ্লেষণ কৰি এটা ৰিপৰ্ট বনাই আমি ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যনক আমি জনাম, আৰু তাৰপিছত হয়তো তেওঁৰ মানে অফিচিয়েল যিটো আমাৰ ব্যৱস্থা, আমাৰ যিটো মানে এডমিনিষ্ট্ৰেটিভ কলেজৰ ফালৰ পৰা বা আমাৰ গভৰ্ণমেণ্টৰ ফালৰ যিটো অফিচিয়েল ব্যৱস্থা, আইনৰ ব্যৱস্থাটোৰ কথা কোৱা নাই মই, অফিচিয়েল ব্যৱস্থাটো আমি গ্ৰহণ কৰোঁ। মিয়া ডিপাৰ্টমেণ্টৰ তৃতীয় ষাণ্মাসিকৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা মই এটা ৰিটাৰ্ণ কমপ্লেইন পালোঁ। তেওঁলোকে আগতেও আচলতে তাৰ ঠিক আগদিনা মোক গোটেই গ্ৰুপটো আহি মোক মানে জনাইছিলে যে এনেকুৱা ধৰণৰ এটা প্ৰব্লেম আমাৰ চলিছে, তেওঁ ৰেগুলাৰ ড্ৰিংকছ কৰি আহি মদ খাই আহি মানে ক্লাছত অকণমান মানে অসভ্যালি কৰে, এইটো কথা তেওঁলোকে জনাইছিলে। তাৰ নেক্সট ডে মই ক'লোঁ যে মইতো তোমালোকে মুখেৰে ক'লে বা মোৰ হাতত একো প্ৰমাণ নাই, কাৰণ তেনেকুৱা ধৰণৰ মই দেখাও নাই আজিলৈকে, কিন্তু মোৰ মুখেৰে ক'লে মই কামটো কৰিব নোৱাৰিম। তেতিয়া তেওঁলোকে নেক্সট গোটেইখিনিয়ে চহী কৰি 58 ছাত্ৰ ছাত্ৰীয়ে চহী কৰি এখন মোক দৰখাস্ত দিলে। দৰখাস্তখনত তেওঁলোকে ক'লে যে এনেকুৱা ধৰণৰ এটা পৰিস্থিতি হৈছে আৰু কেইগৰাকীমান ছাত্ৰীও এইটো ক্ষেত্ৰত ভুক্তভোগী হৈছে। গতিকে সেই কমপ্লেইনটো পোৱাৰ লগে লগে মই এঘণ্টাৰ ভিতৰত, কাৰণ আবেলি মই 4 বজাত পাইছোঁ, ঠিক এঘণ্টাৰ ভিতৰত মই আমাৰ কলেজৰ যিখন ইণ্টাৰনেল কমপ্লেইন কমিটি আছে, লগতে প্ৰিভেনশ্যন অফ ছেক্সুৱেল হাৰাছমেণ্ট ইন ৱৰ্ক প্লেচ UGC গাইডেড এখন কমিটি আছে, দুইখন কমিটি মই মাতি তেওঁলোকৰ লগত বিষয়টো ডিছকাছ কৰিলোঁ। আৰু লগে লগে সেই ছাত্ৰ ছাত্ৰীখিনিৰ তেওঁলোকে সাক্ষাৎকাৰো ল'লে আৰু যিগৰাকী শিক্ষকৰ বিৰুদ্ধে এই অভিযোগটো আহিছে তেওঁৰো আমি সাক্ষাৎকাৰ ল'লোঁ। আৰু তেতিয়া দেখা গ'ল যে ছাত্ৰ ছাত্ৰীৰ যিখিনি আৱেগিক যিখিনি কথা, তেওঁলোকৰ মনৰ যিখিনি কথা, যিহেতু ভুক্তভোগী ছাত্ৰ ছাত্ৰীখিনিয়ে মোৰ আগত কান্দিও দিলে, গতিকে মই গোটেই বিষয়টো মই গুৰুত্ব বুজি মই ভাবিলোঁ যে আমি এই কথাখিনি আচলতে কলেজত আমি সামৰি থ'ব নোৱাৰোঁ, গতিকে কথাখিনি মই সদ্যহতে মই ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনক জনাবলৈ মই ঠিক কৰিলোঁ। মই লগে লগেই মই DC ছাৰৰ লগত কথা পাতি তেওঁক মই এখন দৰখাস্ত দিলোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ পৰা এনেকুৱা ধৰণৰ এটা কমপ্লেইন আহিছে, এইটো আপোনালৈ মই ফৰৱাৰ্ড কৰিছোঁ। তাৰ ঠিক যোৱাকালি নেক্সট ডে DC-ৰ পৰা মোলৈ এটা ফোন আহিলে, DC ছাৰে ক'লে যে আপোনাৰ যিখন ইণ্টাৰনেল কমিটি আছিলে তাৰ আপুনি ৰিপৰ্টটো মোক দিয়ক। ইতিমধ্যে আমি গভৰ্ণিং বডীৰ লগতো কথা পাতিছোঁ, গভৰ্ণিং বডীৰ লগত কথা পাতিছোঁ, যিহেতু গভৰ্ণিং বডীৰ চেয়াৰমেন ষ্টেচনত নাই, তেওঁ দিল্লীত আছে, তেওঁ গভৰ্ণিং বডী ইমিডিয়েট কল কৰিব মোক দিছে। গতিকে সেই যিটো ৰিপৰ্টটোত আমাৰ যিখন কমিটি আছিল কমিটিৰ ৰিপৰ্টটো মই আবেলি DC ছাৰলৈ মই কালি পঠালোঁ। পঠিওৱাৰ পিছত একো ৰিপ্লাই মই পোৱা নাই, তথাপিও মোক যিটো কৰিব দিছে মই এইটো পঠালোঁ, আৰু লগতে বিষয়টো মই আমাৰ SP ছাৰকো মই জনাই থৈছোঁ, তেওঁকো মই জনাইছোঁ যে ছাত্ৰ ছাত্ৰীৰ পৰা মই এনেকুৱা ধৰণৰ এটা কমপ্লেইন মই পাইছোঁ। ছাত্ৰ ছাত্ৰীৰ পৰা কমপ্লেইনটো হ'ল, মূল কমপ্লেইন হৈছে আজি এদিন দুদিনৰ কথা নহয়, তেওঁলোকে কোৱা মতে বহুত আগৰ পৰা ইয়াৰ আগৰ বেটছৰ যিসকল ছাত্ৰ ছাত্ৰী ওলাই গৈছে তেওঁলোকেও মোক কমপ্লেইন ফোনত কৈছে যে তেওঁ সাধাৰণতে আবেলি ক্লাছ থাকিলে তেওঁ সম্পূৰ্ণ অসুস্থ অৱস্থাত তেওঁ মদ পানী খাই আহে বুলি তেওঁলোকে কমপ্লেইন কৰিছে। কিন্তু যিটো বস্তু মই কিন্তু আজিলৈকে মোৰ দৃষ্টিগোচৰ হোৱা নাছিল, আগতে এবাৰ মই বাহিৰত গম পাইছিলোঁ যে মানুহজনে মৎসত খাই য'ত ত'ত পৰি থাকে এনেকুৱা ধৰণৰ মই কথা শুনিছিলোঁ। এবাৰ মই তেওঁক মাতিও আনিলোঁ, মাতি আনি তেওঁক বুজাইছোঁ, বুজাই পেলাই ক'লোঁ যে তুমি এইটো কাম নকৰিবা। তেওঁ কিন্তু মই বুজোৱাৰ পিছত গৈ বাহিৰত বিয়াত দম্ভালি মাৰিলে, ক'লে যে কোন বিমান চেতিয়া, তেওঁ মোক কি কৰিব পাৰিব, এনেকুৱা ধৰণৰ তেওঁ দম্ভালি মৰাও মই গম পাইছোঁ।